আসাম কাজিরাঙ্গা ইউনিভার্সিটির তরফ থেকে খুব একটা ভালো ইনিশিয়েটিভ নেওয়া হয়েছে, সেটা হচ্ছে অনলাইন ক্লাসেস ভাইয়া গুগল ক্লাসরুম। কাজিরাঙ্গা ইউনিভার্সিটিতে ইউনিভার্সিটিকে অনেক অনেক ধন্যবাদ যে ওনারা এই অপরচুনিটি আমাদের স্টুডেন্টদেরকে দিচ্ছে, রীতিমতো ক্লাস করছে। আপোনালোকে লকডাউনৰ সময় যিটো ব্যৱস্থা গ্ৰহণ কৰিছে তাৰ বাবে আমি খুবেই আনন্দিত আৰু আপোনালোকলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকে এই লকডাউনৰ সময়খিনিত গুগল ক্লাছৰুমৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলক উপকৃত হ'ব পৰাকৈ যিখিনি ভিডিঅ'জ আৰু এছাইনমেণ্ট তেওঁলোকক দিছে সেইখিনি পৰা মই ভাবোঁ ছাত্ৰ ছাত্ৰীসকল যথেষ্ট উপকৃত হৈছে। মই অতি আন্তৰিকতাৰে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ, কাৰণ এই লকডাউনৰ দিনত আমাৰ ল'ৰা ছোৱালীবিলাকৰ পঢ়া শুনাত অকণো বাধা হোৱা নাইকিয়া। আপোনালোকে অনলাইন যোগেদি তেওঁলোকক ক্লাছ লৈ আছে, তেওঁলোকক গুগল ক্লাছৰুমৰ যোগে এছাইনমেণ্ট আদি দি পঢ়া শুনাত ব্যস্ত কৰি ৰাখিছে। প্ৰথমে মই কাজিৰঙা ইউনিভাৰ্চিটিৰ সকলো শিক্ষক শিক্ষয়িত্ৰীসকলক ধন্যবাদ জনাইছোঁ। যিহেতু দেশত এতিয়া দুৰ্যোগ চলি আছে কৰোণা ভাইৰাছৰ, এনে সময়ছোৱাতো কাজিৰঙা ইউনিভাৰ্চিটিৰ শিক্ষকসকলে ছাত্ৰ ছাত্ৰীসকলক যি অনলাইন যোগেদি ক্লাছেছ এছাইনমেণ্টবিলাক দি আছে তাৰ বাবে ছাত্ৰ ছাত্ৰীসকল উপকৃত হৈছে। কাজিৰঙা ইউনিভাৰ্চিটিসমূহ শিক্ষক শিক্ষয়িত্ৰীলৈ মোৰ বহুত ধন্যবাদ। আপোনালোকে এই বন্ধৰ সময়ছোৱাত ছাত্ৰ ছাত্ৰীসকলক অনলাইনৰ যোগেদি যি শিক্ষাৰ পদক্ষেপ আগবঢ়ালে তাৰ বাবে আমি আপোনালোকৰ ওচৰত চিৰকৃতজ্ঞ। কাজিৰঙা বিশ্ববিদ্যালয়ৰ সকলো শিক্ষক শিক্ষয়িত্ৰীকে মই ধন্যবাদ জনাইছোঁ। এনে এটা লকডাউন পিৰিয়ডত তেওঁলোকে শিক্ষাদানৰ যিটো কাৰ্যসূচী লৈছে অনলাইন পদ্ধতিৰে, সেয়া সঁচাকৈ কাজিৰঙা ইউনিভাৰ্চিটি সকলো ফেকাল্টি ষ্টাফলৈ আন্তৰিক অভিনন্দন জনালোঁ আৰু মই চিৰকৃতজ্ঞ কাজিৰঙা ইউনিভাৰ্চিটি ষ্টাফসকলৰ বাবে। We are thankful to the faculty of Kaziranga University. They are giving such opportunities to the students to get their education online. Your initiative is the Google Classroom to teach the students is a great effort. শিক্ষাগুৰুসকলে যি পদক্ষেপ লৈছে এই বন্ধৰ সময়ছোৱাত ছাত্ৰ ছাত্ৰীসকলৰ বাবে অনলাইন যোগে যি শিক্ষা দিছে আমি তাৰ কাৰণে আপোনালোকৰ ওচৰত চিৰকৃতজ্ঞ। লকডাউনৰ সময়তো আমাৰ ছাত্ৰ ছাত্ৰীসকলক শিক্ষাদানৰ বাবে আপোনালোকে যি অনলাইন ব্যৱস্থা লৈছে তাৰ বাবে আমি অভিভাৱকসকল অত্যন্ত সুখী হৈছোঁ। সেয়েহে মই মোৰ ফালৰ পৰা আন্তৰিক অভিনন্দনেৰে আপোনালোকক কৃতজ্ঞতা জ্ঞাপন ছিল। ফর্চুনেটলি ইউনিভার্সিটিজ এবং যারা ফ্যাকাল্টি আছে ওনারা অনলাইন ক্লাসের যে সুবিধা করে দিয়েছেন আই এম ভেরি মাচ থ্যাঙ্কফুল। শিক্ষয়িত্ৰীসকলে ছাত্ৰ ছাত্ৰীসকলক ঘৰতে অনলাইন যোগে শিক্ষাদান কৰাৰ কাৰণে আমি বহুত সুখী হৈছোঁ আৰু ছাত্ৰ ছাত্ৰীসকলেও বহুতখিনি ভাল পাইছে। প্ৰথমতে কাজিৰঙা ইউনিভাৰ্চিটিক মই বহুত ধন্যবাদ জনাইছোঁ এই কাৰণে যে দেশৰ লকডাউনৰ জটিল এই সময়খিনিত আপোনালোকে গুগল ক্লাছৰুমৰ দ্বাৰা যি শিক্ষা চলাই আছে তাৰ দ্বাৰা বহুতো ছাত্ৰ ছাত্ৰী উপকৃত হোৱাৰ লগতে নন্দনাও বহুতখিনি উপকৃত হৈছে। তাই দিনটো নিজকে পঢ়া শুনাত ব্যস্ত ৰাখিব পাৰিছে, পঢ়া শুনাটো বন্ধ হৈ যোৱা নাই আৰু আপোনালোকে যদি এছাইনমেণ্টসমূহৰ লগত সেইখিনি কৰিবৰ যত্ন কৰি থাকে দিনটো তাৰ লগতে লাগি থাকে সেইখিনিৰ লগত, গতিকে আমি বহুতো সুখী হৈছোঁ। যে অনলাইনত যে ক্লাছবিলাক হৈ আছে তাৰ কাৰণে আমাৰ ঘৰত থাকিও ল'ৰা ছোৱালীবিলাকে ক্লাছ কৰি আছে, অনলাইনত ক্লাছ কৰি আছে, তাৰ কাৰণে বহুত সুবিধা হৈছে। আমি কাজিৰঙা ইউনিভাৰ্চিটিলৈ ধন্যবাদ জনাইছোঁ। কাজিৰঙা ইউনিভাৰ্চিটি আৰু উনকে শিক্ষকগণক ধন্যবাদ দেনা চাহিছোঁ।